নমস্কাৰ বিনয় টেকনিক্যাল চেনেললৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ দুটা সৰু সৰু টপিক লৈ, যিকেইটা আপোনালোকক বহুত সহায় কৰিব বুলি মই আশাবাদী। গতিকে ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকে যিটো ছাবস্ক্ৰাইব বুটাম আছে সেইটো টিপি দিয়ক আৰু নটিফিকেশ্যন অন কৰি দিয়ক আৰু কমেণ্ট কৰি জনাব আপোনালোকক কিদৰে সহায় কৰিছে মোৰ ভিডিঅ'। গতিকে ভিডিঅ'টোলৈ আগবাঢ়ো বলকচোন। প্ৰথম 1 নম্বৰ টপিকটো হৈছে যিটো হেডলাইট এডজাষ্টাৰ ছুইচ। ইয়াক কিদৰে ব্যৱহাৰ কৰিব লাগে বা ইয়াৰ কাম কি এইটো মই দেখুৱাই যাম। আৰু 2 নম্বৰ দেখুৱাই আছোঁ, আপুনি যেতিয়া লং জাৰ্ণি গৈ থাকিব তেতিয়া কিবা কাৰণত যদি হেডলাইটৰ বাল্বটো ফিউজ গুচি গ'ল, তেতিয়া আপুনি ওচৰত টেকনিচিয়ানো নাই বা জনা মানুহো নাই, তেতিয়া আপুনি কিদৰে চেঞ্জ কৰি ল'ব। ধৰি লওক আপোনাৰ হাতত বাল্ব আছে কিন্তু আপুনি চেঞ্জ কৰিব পৰা নাই। যদি ভিডিঅ'টো চাই তেনেহ'লে আপুনি নিশ্চয় পাৰিব। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই যাওক, মই দেখুৱাই গৈ আছোঁ এটা এটাকৈ। প্ৰথম টপিকটোত আছিলে হেডলাইট এডজাষ্টাৰ ছুইচৰ বিষয়ে। এই ছুইচটো হৈছে হেডলাইট এডজাষ্টাৰ ছুইচ। এইটো 0 পইণ্টত থকা মানে কি হয়, যেতিয়া আপুনি হেডলাইটটো অন কৰি দিব, হেডলাইটটো অন কৰি দিয়াৰ লগে লগে পোহৰটো যিমানখিনি ডিষ্টেঞ্চত পৰিব, যেতিয়া আপুনি 1লৈ লৈ আহিব সি ক্ৰমান্বয়ে অলপ তললৈ লৈ আহিব। ঠিক তেনেদৰে 2লৈ আনিলে আৰু তললৈ আনিব, 3লৈ আনিলে ঠিক তেনেদৰে গাড়ীখনৰ পৰা বেছি দূৰত্বত নাথাকিব। ঠিক তেনেদৰে 5লৈ যদি লৈ আহে তেনেহ'লে আপোনাৰ গাড়ীৰ পৰা বেছি দূৰত নাথাকিব, একদম ওচৰতে থাকিব। এই ছুইচটোৰ আৰু এটা মুখ্য কাৰণ হৈছে যেতিয়া আপুনি হেডলাইট অন কৰি দিব, অন কৰি দিয়াৰ পাছত যেতিয়া পিছ চাইডে 3-4জন মানুহ বহি যাব বা কিবা মালেই লৈ যাওক, তেতিয়া কি হয়, আগ চাইডটো অলপ দাং খাই যায়। দাং খাই যোৱাৰ লগে লগে বিপৰীত চাইডৰ পৰা অহা গাড়ীখনৰ চকুত পৰে, মানে যিজন চলাই আহিব তেখেতৰ চকুত পৰে। গতিকে কি কৰিব লাগে, তেতিয়া আপুনি 0ত থ'ব নালাগে, তেতিয়া আপুনি 3 নম্বৰ আপোনাৰ প্ৰয়োজন অনুসৰি আপুনি লৈ ল'ব পাৰে। লাইট এছেম্বলিটোৰ বেক চাইডে যিটো প্ৰথম কাপলাৰটো দেখা পাইছে, এই কাপলাৰটো হৈছে যিটো হেডলাইট এডজাষ্টাৰ ছুইচ। ইয়াত এটা মটৰ আছে, মই যিটো কথা কৈছোঁ হেডলাইট এডজাষ্ট ছুইচটো মই ইয়াত বুজাই দিম। এইটো হৈছে তাৰ মটৰটো। ঠিক তেনেদৰে তাৰ পিছফালে আপুনি পাব ছাইডত এই মাজতে এটা ডাঙৰকৈ কাপলাৰ এটা পাব। ইয়াত 3ডাল ৱায়াৰ আছে। এইটো কি কৰিব, ফ্লাছ লাইটটো জ্বলাই লৈছোঁ, এতিয়া দেখাত সহজ হ'ব। এই কাপলাৰটো আপুনি ডাইৰেক্টলি পিছফালে এইদৰে উঠাই আনক, মানে টানি দিয়ক। দেখা পালে এইটো উঠি গ'ল। এইটো দেখিছেনে, ইয়াত আপোনাৰ পানী সোমাব নোৱাৰাকৈ দিয়া আছে, পানী ধূলি এইবিলাকৰ প্ৰটেক্ট হয়। এতিয়া আপুনি কি কৰিব, এইটো চাইডে এইদৰে উঠাই লৈ আহক। এইটো কভাৰটো উঠাই দিলে, উঠাই দিয়াৰ পিছত দেখা পাব এইটো হৈছে বাল্বটো, আৰু এইটো বাল্বটো, এইডাল হৈছে স্প্ৰিংডাল। এই পইণ্টত আপুনি কি কৰিব দেখুৱাই আছোঁ। এইদৰে হেঁচি দিব, অইন একো কৰিব নালাগে। এইটো ছাইড হেঁচিব নালাগে, ইয়াত য'ত স্ক্ৰু আছে এইটো ছাইড হেঁচিব নালাগে। স্প্ৰিংডাল এই স্ক্ৰুটোৱে ধৰি ৰাখিছে। আপুনি বিপৰীত ছাইডে হেঁচি তললৈ অলপ ঠেলি দিব। এইটো এটা লক পইণ্ট হয়, দেখিছে, মই ওচৰত দেখুৱাইছোঁ। এতিয়া চাওক, এই যিটো লক পইণ্ট আছে এই পইণ্টটো ইয়াত সোমাই থাকে। আপুনি এইটো দাঙি দিয়ক, এইটো দেখিছেনে, আকৌ মই দেখুৱাই দি আছোঁ। এইদৰে এইটো লক পইণ্ট হয়, দেখা পালে পুনৰ আপুনি ঠেলি পেলাই এনেকৈ উঠাব পাৰে। প্ৰথম হেঁচি দিব লাগিব, হেঁচি তললৈ টানি দিলেই হ'ল, এইটো ওলাই আহিল। তাৰপিছত আপুনি বাল্বটো এইদৰে লৈ আহিব পাৰে। ঠিক তেনেদৰে পুনৰ যেতিয়া বাল্বটো আপুনি লগাব, যিটো পজিশ্যনত লগাইছে সেইটো পজিশ্যনতে এইদৰে লগাই দিলে। লগাই দিয়াৰ পিছত
পুনৰ এইডাল লৈ আহক, লৈ আহি আকৌ এই লগ পইণ্টটোত সোমোৱাই দিয়ক। একদম চিম্পুল। তাৰপিছত আপুনি কি কৰিব, কাপলাৰটো লগাই নিদিব। যিটো ডাষ্ট কভাৰ আছে, মানে পানী নোসোমোৱা যিটো কভাৰ আছে, এইটো আপুনি যিদৰে আছে সেইদৰে হেঁচা মাৰি লগাই দিয়ক। এইদৰে সোমোৱাই দিয়াৰ পিছত আপুনি এই যিটো কাপলাৰটো লগাইছিলে এইটো কেৱল আপুনি টানিহে লগাইছে, ঠিক তেনেদৰে আপুনি এইদৰে হেঁচা মাৰি দিয়ক। আপোনাৰ কাম হৈ গ'ল। তাৰপিছত আপুনি বাল্বটো জ্বলাই চাওক। বাকী মোৰ ভিডিঅ'টো আজিলৈ ইমানতে সমাপ্ত কৰিলোঁ। আৰু যদি মোৰ ভিডিঅ'টোৱে আপোনালোকক সহায় কৰিছে বুলি ভাবিছে তেনেহ'লে এটা লাইক কৰিব আৰু কমেণ্ট কৰি জনাব। বাকী আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰত যোৱাৰ আশাৰে আজিলৈ বাই বাই।